আৰক্ষীৰ সদৰত নিশা হুলস্থুল, আৰক্ষীৰ নিৰাপত্তা বেহুভেদি সোমাল সন্দেহজনক বাহন, বিজেপিৰ হেডকোৱাৰ্টাৰৰ ভিতৰৰ পৰা ওলাই আহি তাৰমানে আমাৰ গাড়ীখন অকস্মাত আগত পৰি গৈছে, আমি কণ্ট্ৰল কৰিব নোৱাৰিলে লাগি গ'ল। আৰু মানে ড্ৰিংক কৰি আহিছিলে মানুহজনে, ড্ৰিংক কৰি অহাৰ কাৰণে অলপ মানে হেৰি হ'ল। আৰু এইখন গাড়ী আপোনাৰ 102 এমপ্লয় আনিছিলে, দুজনী ছোৱালী আৰু ল'ৰা এটা দেখিছোঁ। এয়া কিদৰে সম্ভৱ? সমগ্ৰ ঘটনাক সহজভাৱে লোৱা নাই আৰক্ষী সঞ্চালক প্ৰধান মুকেশ সাহায়ে। সাহায়ে দুগৰাকী আৰক্ষীৰ শীৰ্ষ বিষয়াক ঘটনাৰ তদন্ত কৰিবলৈ নিৰ্দেশ দিলে। অলৰেডি আমাৰ ছিনিয়ৰ অফিচাৰ এডমিনিষ্ট্ৰেচন আৰু কমিশনাৰ অফিচক গাড়ী কৰি ৰাতি চিটুৱেশ্যনটো চুপাৰভাইজ কৰা হৈছে। প্ৰথম দৃষ্টিয়ে অলপ ছিকিউৰিটি ব্ৰিজ হৈছে, এইটো তাৰ কাৰণে একাউণ্টেবিলিটি কৰি একাউণ্টেবিলিটি ফিক্স কৰা হ'ব আৰু লগতে এনেকুৱা নহয় তাৰ ব্যৱস্থা। জনসাধাৰণৰ নিৰাপত্তা দিয়াৰ নামত অহৰ্নিশে ব্যস্ত আৰক্ষী এতিয়া নিজে চৰম নিৰাপত্তাহীনতাত। আনহে নালাগে, আৰক্ষীৰ হৃদপিণ্ড স্বৰূপ আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়তে স্পষ্ট হ'ল নিৰাপত্তাৰ ফোপলা স্বৰূপ। BR01 PB7512 নম্বৰৰ এই বাহনখন বিনা দ্বিধাই শুকুৰবাৰে নিশা প্ৰৱেশ কৰিলে আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ত। বাহনখনৰ প্ৰৱেশেই শেষ নহয়, এফালৰ পৰা আনফাললৈ আৰক্ষী সঞ্চালকৰ কাৰ্যালয়ৰ ভিতৰত অহা যোৱা কৰি থাকিল বাহনখনে। আৰু বহু সময়ৰ পিছত বাহিৰ ওলাবলৈ লওঁতেই সংঘটিত কৰিলে এটা দুৰ্ঘটনা। তাৰ পিছতে স্পষ্ট হ'ল খোদ আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ৰ নিৰাপত্তাৰ এই পুতৌ লগা দৃশ্য। ডাঙৰ ভুল হৈছে আমাৰ যে ছিকিউৰিটি, ইয়াতে নিৰাপত্তা যথেষ্ট নিৰাপত্তা আছে, এনেকুৱা নহয় কি এজন মানুহ আছে, প্ৰত্যেক গেটত মানুহ থাকে ইয়াতে। তো এই যে কনষ্টেবল দুজন যে গেট খুলিছে, আজি কি মনস্থিতি লৈ গেট খুলিছে এইটো আমি কালি তদন্তত ওলাই যাওঁ। পিছে কি উদ্দেশ্যৰে প্ৰৱেশ কৰিছিল অচিনাক্ত লোকজনে, এই সকলোবোৰ এতিয়াও তদন্তৰ আওতাত। আৰক্ষীৰ বৰঘৰত এনেদৰে নিশা এখন অচিনাক্ত বাহন প্ৰৱেশ কৰি তাণ্ডৱ লীলা চলোৱা ঘটনাই প্ৰমাণ কৰিলে অসম আৰক্ষীৰ প্ৰকৃত স্বৰূপ। আকাশ হাজৰিকা, নিউজ 18, অসম নৰ্থ ইষ্ট।